আজিৰ ভিডিঅ'ত দেখুৱাবলৈ লৈছোঁ মই নাৰিকলৰ লাড়ু তিলপিঠা লগতে মালপোৱা বিহু উপলক্ষে এই তিনিওবিধ পিঠা বনোৱা হৈছে পিঠা লাড়ু বনোৱা হৈছে আজি মই আপোনালোকক মালপোৱা কেনেকৈ বনোৱা হয় সেইটো দেখুৱাম বুলি ভাবিছোঁ মালপোৱা বনালে বনাবলৈ মই ইয়াত চাউল লৈছোঁ চাউলখিনি ভালকৈ পানীত ধুই লৈছোঁ চাউলখিনি পানীৰে ভালকৈ ধোৱাৰ পিছত অলপ সময় তিয়াই ৰাখিব লাগে এতিয়া তিয়াই থোৱা চাউলখিনিৰ পানী টুকি ৰাখিছোঁ আৰু এইখিনি মই এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত দিম এয়া মই চাউলখিনি অলপ অলপকৈ মিক্সাৰ গ্ৰাইণ্ডাৰত দি গুড়ি কৰি লৈছোঁ চাউলখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত ভালকৈ গুড়ি কৰি লোৱাৰ পিছত মই এতিয়া সেইখিনিত পানী মিহলাওঁ আৰু পানী চাউলৰ গুড়িখিনিত পানী মিহলালে মিহলাৰ সময়ত আমি চাব লাগিব যাতে এইখিনি বেছি পনীয়া বা বেছি গোটা নহয় আৰু এইখিনিত মই গুড় সানিছোঁ মিঠা হোৱাৰ কাৰণে গুড়খিনি সানি লোৱাৰ পিছত ভালকৈ লৰাব লাগে ভালকৈ লৰোৱাৰ পিছত এতিয়া মই এইখিনি ভাজিম এটা এটাকৈ ভাজি এতিয়া মই এটা বাতিত অলপ অলপকৈ লৈ এইখিনি গৰম তেলত ভাজিম আৰু এইখিনি গৰম তেলত ভাজি দিছোঁ অলপ অলপকৈ ধুনীয়াকৈ মালপোৱাখিনি ফুলি উঠিছে মালপোৱা আৰু আপোনালোকে এনেকৈ বনাই বনাবলৈ চেষ্টা কৰি চাব পাৰে এয়া মোৰ মালপোৱা হৈ গ'ল ৰেডি অতি কম সময়ৰ ভিতৰত অতি সহজে এনেকৈ মালপোৱা বনাব পাৰে আৰু আপোনালোকে চেষ্টা কৰি চাবচোন